নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ মই ৰশ্মিতা নিৰ্বাচনী ধামখুমীয়াৰ মাজতে অৰুণাচলত জব্দ নগদ 1 কোটি টকা মেঘালয় মুখ্যমন্ত্ৰীৰ কনভয় পিছে পিছে যোৱা এখন বাহনৰ পৰা জব্দ বৃহৎ পৰিমাণৰ ধন ডিব্ৰুগড়ৰ দুলিয়াজানৰ এজন লোকৰ বাহনত জব্দ টকা কি মহানগৰ আৰক্ষীৰ জালত 5 টা দুৰ্ধৰ্ষ ডকাইত নিশা জালুকবাৰীৰ ৰটাৰীত ডকাইতৰ দলটোৱে টাৰ্গেট কৰি আৰক্ষীৰ বাবে গাড়ীৰ বাবে অপেক্ষা কৰা একাংশ যাত্ৰীক গাড়ীৰে ৰিলিফ দিয়াৰ প্ৰলোভনেৰে কোনো লোকক 5 জনীয়া গেংটোৱে উঠাই লৈ চলাই লুটপাট ধেমাজি চিএম ভিজিলেন্সৰ অভিযান অসমমালা আঁচনিৰ ভূমি অধিগ্ৰহণ কেলেংকাৰী তদন্ত প্ৰথমে লোক নিৰ্মাণ বিভাগৰ কাৰ্যালয়ত উপস্থিত হৈ নথি পত্ৰ পৰীক্ষা কৰে চিএম ভিজিলেন্সে নিৰ্মীয়মান পষ্টিত উপস্থিত হৈও তদন্তৰ আৰম্ভ কৰিছে দলটোৱে মানকাছৰ ভূমিকেন্দ্ৰীয় সংঘাতত এগৰাকী মহিলাৰ মৃত্যু দক্ষিণ শালমৰা মানকাছৰ জিলাৰ চেংগুৰচৰত ভূমিকেন্দ্ৰীয় সংঘাত নিহত মহিলাগৰাকী ফুলমালাৰ খাতুন ঘটনাস্থলীত মানকাছৰ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত আমেথিৰ মুখ এৰিব পৰা নাই গান্ধী পৰিয়ালে বিগত লোকসভা নিৰ্বাচনত ৰাহুল গান্ধী পৰাস্ত হোৱাৰ পিছত এইবাৰ সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত ললে ৰাহুলে কিন্তু আমেথিৰ পৰা নিৰ্বাচন খেলাৰ মন মিলিছে ছোনিয়া গান্ধীৰ জোঁৱাই ৰবাৰ্ট ভাদ্ৰাই সামৰণি পৰিল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্ব বিজেপি কংগ্ৰেছ আৰু AIUDFৰ কেইবাগৰাকীও প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন দিনৰ 3 বজাৰ পূৰ্বে জিলা উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিলে কেইবাটাও দলৰ প্ৰাৰ্থীয়ে বৃহস্পতিবাৰে নগাঁৱত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দ্বিতীয় পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিম দিনা নগাঁৱৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ মনোনয়নত সংগ দিয়ে মুখ্যমন্ত্ৰীয়ে বিশাল ৰেলীৰে মনোনয়ন দাখিল কৰিলে সুৰেশ বৰা নগাঁৱৰ পিছতে ওদালগুৰিতো নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী নীল শইকীয়াৰ মনোনয়ন দাখিলত উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে দলৰ নেতাসকল নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে দাখিল কৰিলে মনোনয়ন কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ মনোনয়ন দাখিলত সংগ দিলে APCCৰ সভাপতি ভূপেন বৰাৰ লগতে দলীয় সমৰ্থকসকলে নগাঁও ওদালগুৰিৰ পিছত ঢেকীয়াজুলিৰ বিশাল নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ শোণিতপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দাস হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰমেন বৰঠাকুৰৰ পদত্যাগ নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ পদত্যাগৰ জোৱাৰ কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰৰ দায়িত্বত আছিল বৰঠাকুৰ কংগ্ৰেছৰ সকলো বিষয়বাবৰ লগতে প্ৰাথমিক সদস্য পদত্যাগ কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে সৰব হৈছিল ৰমেন বৰঠাকুৰ কংগ্ৰেছ ত্যাগৰ পূৰ্বে News18ৰে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত টেবুল ঢকিয়াই কংগ্ৰেছ ত্যাগ কৰিম বুলি ঘোষণা কৰিছিল ৰমেন বৰঠাকুৰে সাক্ষাৎকাৰত দলীয় নেতৃত্বৰ বিৰুদ্ধে কি বুজাইছিল জ্যেষ্ঠ নেতাজনে News18ৰে হোৱা সাক্ষাৎকাৰত লেটিপেটিৰ বাবে কংগ্ৰেছ ডুবিল বুলিও মন্তব্য কৰিলে ৰমেন বৰঠাকুৰে ইফালে জিতেন্দ্ৰ সিঙৰ বুলডজাৰ ৰাজনীতিয়ে অসম কংগ্ৰেছক ধ্বংস কৰিলে বুলিও মন্তব্য কৰিলে কংগ্ৰেছৰ ৰকিবুল প্ৰদ্যুতৰ দৰে বহু ষড়যন্ত্ৰকাৰী আছে বুলিও বিস্ফোৰণ ঘটালে ৰমেন বৰঠাকুৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক লৈও কেতবোৰ কৌশলী মন্তব্য কৰিলে ৰমেন বৰঠাকুৰে দুবাৰকৈ জাননী দিয়াৰ পিছতো কিয় ভূপেন বৰাৰ ঘৰ উচ্ছেদ কৰা নহ'ল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাজন গুৱাহাটী লোকসভাৰ আসনখন চি গ্ৰেডৰ আসন তাত কংগ্ৰেছ নিজিকেই মন্তব্য কৰি ভূপেন বৰাই গুৱাহাটীৰ ৰমেন বৰঠাকুৰক প্ৰতিদ্বন্দ্বিতা নকৰিবলৈ পৰামৰ্শ দিছিল স্বাভাৱিকতেই বিস্ফোৰক মন্তব্য ৰমেন বৰঠাকুৰক বৃহস্পতিবাৰে পুৱা মৰিগাঁৱৰ জালুগুটি গাঁৱত উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৈষ্ণৱ পণ্ডিত আচাৰ্য ইলাৰাম দাসৰ ঘৰত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীক আদৰণি জনাই এক শৰণ ভাগৱতী সমাজ বৰপেটা আৰু শোণিতপুৰৰ BPFৰ প্ৰাৰ্থী ঘোষণা বৰপেটা লোকসভা সমষ্টিত সমেজ উদ্দিন আৰু শোণিতপুৰ সমষ্টিৰ ৰাজু দেউৰীৰ নাম ঘোষণা ইয়াৰ পূৰ্বে কোকৰাঝাৰ খাম্পা বৰগয়াৰী আৰু দৰং ওদালগুৰি সমষ্টিৰ বাবে দুৰ্গা দাসবৰুক প্ৰাৰ্থিত্ব দিয়া হৈছে বৃহস্পতিবাৰে ডিব্ৰুগড়ৰ টিংখাঙত মুখ্যমন্ত্ৰী বিশাল জনসভা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গান ধৰিবলৈ সাজু হৈছে টিংখাংবাসী 1000ৰ পৰা 1500 মহিলাই স্কুটি চলাই ৰেলী কৰি আদৰণি জনাব মুখ্যমন্ত্ৰী শৰ্মা নিৰ্বাচনৰ বতৰত দিন বেয়া চলিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বৃহস্পতিবাৰেও কৰিমগঞ্জত বতৰ বেয়াৰ বাবে হেলিকপ্টাৰ যাত্ৰা বাতিল কৰিবলগীয়া হ'ল ভূপেন বৰাই কৰিমগঞ্জত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভালৈ যোৱাৰ কথা আছিল ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ ভেটিত অব্যাহত আছে খহনীয়া নগাঁও জিলা কংগ্ৰেছত সংঘাতৰ ফলতেই দলত্যাগ কৰিছে ইয়ং ব্ৰিগেড জিলা সভাপতি মুৰ্তাজা আহমেদে বিধায়ক তথা ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰে হোৱা সংঘাতৰ বাবে দলত্যাগ মুৰ্তাজাৰ জিলা সভাপতিক পদত্যাগ পত্ৰ দাখিল মুৰ্তাজা আহমেদৰ প্ৰচাৰৰ বাবে গৌৰৱ গগৈক ধন লাগে কংগ্ৰেছৰ নেতা কৰ্মীৰ মাজত সমন্বয়ৰ অভাৱৰ বাবে যোৰহাটত বেগ ফুটলৈ আহিব লগা হৈছে গৌৰৱ গগৈ এনে দুৰৱস্থা দূৰ কৰাৰ আহ্বান জনাই AICCC আৰু APCCলৈ পত্ৰ লিখিলে শিৱসাগৰ বিধায়ক অখিল গগৈ অখিল গগৈৰ পিছত এইবাৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব সাংসদ অজিত ভূঞা নিৰ্বাচনত কংগ্ৰেছৰ ভূমিকা অতিকে দুৰ্বল বুলি মন্তব্য অজিত ভূঞাৰ দলটোৱে যিধৰণে প্ৰচাৰ চলাব লাগিছিল সেইধৰণে পৰা নাই এয়া দলটোৰ বাবে বৃহৎ ক্ষতি বুলি কয় সাংসদ অজিত কুমাৰ ভূঞাই সাংসদ অজিত ভূঞা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভৱেশ কলিতাই বিৰোধী ঐক্য ক'ত আছে বুলি প্ৰশ্ন ভৱেশ কলিতাৰ এতিয়া কেৱল
চিপ্ৰাং মৰাৰ হে ৰাজনীতি চলিছে বিৰোধীৰ মাজত দলটোৰ ইজনে সিজনক দোষাৰোপ কৰাত ব্যস্ত বুলি কয় ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকী। দ্বিতীয় পৰ্যায়ৰ আটাইকেইটা সমষ্টিতে বিজেপিৰ জয় হ'ব বুলি দাবী কৰিছে ভৱেশ কলিতাই। ধুবুৰীক বাদ দি 13টা সমষ্টিতেই বিজেপিৰ নিশ্চিত জয় বুলি মন্তব্য ভৱেশ কলিতাৰ। আনহাতে এইবাৰৰ নিৰ্বাচনত বিজেপিয়ে সংখ্যালঘু ভোটাৰৰ ভোট পাব বুলিও কয় ভৱেশ কলিতাই। লোকসভা নির্বাচনের প্রাক্ষণত বিপিএফ দলত মুখ্যম আঘাত। বৃহস্পতিবার বাক্সার ঘোড়ামরা ভিসিডিসিত শতাধিক বিপিএফ দলের সদস্য যোগদান করে ইউপিপিএল দলত। 15-8 এপ্রিলত হালবাড়ির বিভিন্ন অঞ্চলত 5,000 লোকে ইউপিপিএল দলত যোগদান করব বলে জানালে দলটির নেতা জয় মুসাহারিয়ে। নির্বাচনী প্রচার চলাবলে অসমলে আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী। 17 এপ্রিলত নলবাড়ীত এক জনসভার অংশ লৈ বরপেটা সমষ্টির মিত্রজোঁটৰ প্রার্থী নীলভূষণ চৌধুরী আর কোকৰাঝাৰ সমষ্টির ইউপিপিএলৰ প্রার্থী জয়ন্ত বসুমতারীর হয়ে প্রধানমন্ত্রীয়ে চলাব নির্বাচনী প্রচার। দুদিনীয়া কার্যসূচীর নির্বাচনী প্রচারের বাবে অসমলে আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 7 আর 8 এপ্রিলত নির্বাচনী প্রচার চলাব অমিত শাহে। 7 এপ্রিলত হুজাই নির্বাচনী সভার অংশগ্রহণ করার 8 এপ্রিলত বিশ্বনাথ আর গহপুরত নির্বাচনী প্রচার চলাব কেন্দ্রীয় গৃহমন্ত্রীগী। 8 এপ্রিলত গহপুরত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক আদরিবলে চলিছে প্রস্তুতি। কেন্দ্রীয় মন্ত্রীগীর আগমনক লৈ গহপুরত উপস্থিত হয়েছে মন্ত্রী অশোক সিংহাল। গহপুরের ঘাহিগাঁও স্টেডিয়ামত উপস্থিত হয়ে দলীয় নেতা কর্মীর সঙ্গে আলোচনায় মিলিত হয়ে প্রস্তুতির বুঝ লয়। বৃহস্পতিবারে মনোনয়ন দাখিল বলিউডৰ ডিমকাল হেমা মালিনীৰ। মথুৰাৰ বিজেপিৰ হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে হেমা মালিনীয়ে। মনোনয়ন দাখিলৰ পূৰ্বে বুধবাৰে যমুনাৰ ঘাটত পূজা অৰ্চনা কৰিলে হেমা মালিনী। বিজেপিৰ সাংসদ হেমা মালিনীক লৈ কংগ্ৰেছৰ সাংসদ ৰণদীপ সূৰ্যেৱালাৰ যৌনগন্ধী মন্তব্য। এই কাৰ্যত জাঙো খাই উঠিছে বিজেপি। ইতিমধ্যে ৰণদীপ সূৰ্যেৱালাৰ মন্তব্যৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ আই টি চেলৰ মুৰব্বী অমিত মালবিয়াই। নির্বাচনের পূর্বে কংগ্রেসের খহনী অব্যাহত। কংগ্রেস নেতা গৌরব বল্লভরও পদত্যাগ। অধ্যক্ষ মল্লিকার্জুন খড়গে লিখিলে পদত্যাগ পত্র। কংগ্রেসের মুখপাত্র পদত আছিল গৌরব বল্লভ। বিজেপি যোগদান করলে কংগ্রেস নেতাগী। মহাজোঁটৰ আসন বুঝাবুঝিক লৈ মহারাষ্ট্র কংগ্রেসের বিদ্রোহ। কংগ্রেসের জ্যেষ্ঠ নেতা সঞ্জয় নিরুপমক দলের নিলম্বন। কংগ্রেসের জ্যেষ্ঠ নেতাগী নিলম্বনের প্রস্তাব প্রেরণ করা হয়েছে দলের রাষ্ট্রীয় নেতৃত্ব। আনহাতে অলিম্পিক মেডেলিষ্ট বিজেন্দর সিংয়ে কংগ্রেস ত্যাগ করে যোগদান করলে বিজেপিত। দেশের স্বার্থ আর দেশবাসীর সুরক্ষার কংগ্রেস ত্যাগ করা বলে মন্তব্য করেছে বিজেন্দর সিংয়ে। কংগ্রেস নেতা রণদীপ সূর্যেওয়ালায় মথুরার সাংসদ হেমা মালিনী সন্দর্ভত করা অশালীন মন্তব্যক লো রাজ্যিক বিজেপির মুখপাত্র মনোজ বড়ার প্রতিক্রিয়া। কংগ্রেস নেতার এনে মন্তব্যক রাজ্যিক বিজেপির নেতাগুলিয়ে গরিহণা। ধুবুরী লোকসভা সমষ্টির কংগ্রেস প্রার্থী রকিবুল হুসেইনে নির্বাচনী বিধি উলঙ্ঘা করার অভিযোগ সন্দর্ভত প্রতিক্রিয়া প্রকাশ মনোজ বড়ার। নির্বাচনী নীতি নিয়ম মানি চলাটো রাজনৈতিক দল তথা প্রার্থীসকলের বাধ্যতামূলক। যদিহে কোনোৱে এই নিয়ম উলঙ্ঘা করে তেনেহলে বিধিগত ব্যবস্থা গ্রহণ করা উচিত। জাতিগত প্রমাণপত্র বিতর্ক। গুৱাহাটী উচ্চ ন্যায়ালয়ত আকৌ উলমিছে নবশরণীয়ার ভাগ্য। গোচৰৰ ৰায়দান স্থগিত ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠৰ। শৰণীয়াৰ জাতিগত প্রমাণপত্র প্রত্যাহ্বান চৰকাৰৰ। পূর্ব ৰায়দানৰ বিৰুদ্ধে খণ্ড বিচাৰপীঠত আবেদন কৰিছে চৰকাৰ। বিলাসীপুৰত অনুষ্ঠিত হয় বিজেপি আর অসম গণ পরিষদের যৌথ কর্মী সভা। উক্ত কর্মী সভাত উপস্থিত হয় 2 নং ধুবুরী লোকসভা সমষ্টির ক্লাস্টার ইনচার্জ তথা মন্ত্রী রঞ্জিত কুমার দাস আর ধুবুরী মিত্রজোঁটৰ প্রার্থী জাবেদ ইসলাম। বিহুর পূর্বে অসমলৈ আহিব পাঞ্জাবৰ মুখ্যমন্ত্রী তথা আপ নেতা ভগবন মান। শোণিতপুৰৰ আপৰ প্রার্থী ঋষিৰাজ কন্দিনৰ হৈ আপ নেতা তথা পাঞ্জাবৰ মুখ্যমন্ত্রীগৰাকী চলাব নির্বাচনী প্রচার। বিশ্বনাথ চাৰিআলি নির্বাচনী প্রচার সভাত অংশগ্রহণ করব আপ নেতাগৰাকী। ৰাভা আজম স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভা। ৰাভা জনগোষ্ঠীৰ লোক নহয়, শৰণীয়া জনগোষ্ঠীৰ লোক বুলি দাবী তুলিছে ৰাভা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি ৰমেন সিং ৰাভাই। এয়া ৰাজনৈতিক চক্ৰান্ত বুলি অভিহিত কৰি প্ৰতিক্ৰিয়াত খৰব হৈ পৰিছে বহুকেইটা ৰাভা জাতিৰ সংগঠন। ঢেকীয়াজুলিত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অহা শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু খৰব হ'ল বিজেপি নেতা মন্ত্ৰীৰ বিৰুদ্ধে। বিশেষকৈ মন্ত্ৰী অশোক সিংহালৰ সমালোচনাত মুখৰ হ'ল প্ৰেমলাল গঞ্জু। কংগ্ৰেছৰ শিপাৰ পৰা উভালি পেলোৱাৰ হুংকাৰ দিছিল মন্ত্ৰী অশোক সিংহাল। শোণিতপুৰৰ ৰঙাপাৰাত কংগ্ৰেছ দলে চলাইছে প্ৰচাৰ। শোণিতপুৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ওলাই আহিছে কংগ্ৰেছ কৰ্মীসকল। প্ৰেমলাল গঞ্জুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিল জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং খাটোৱাৰ। দুলু আহমেদে ফেচবুক পষ্টত আপলোড কৰা বেংকৰ চেকখন ৰমেন বৰঠাকুৰৰে আছিল। নিউজ 18ৰ আগত এই কথা স্বীকাৰ কৰিলে ৰমেন বৰঠাকুৰে। দুলু আহমেদৰ এই অভিযোগ খণ্ডন কৰি বৰঠাকুৰে লগতে কয় যে দলৰ বাবে আৰ্থিক সকাহৰ বাবেহে তেওঁ প্ৰদান কৰিছিল চেকখন। তিতাবৰৰ সোণোৱাল কছাৰী সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ বৰহোলাত মন্ত্ৰী অজন্তা নেওগে চলাইছে নিৰ্বাচনী প্ৰচাৰ। যোৰহাট সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী অজন্তা নেওগে। শিৱসাগৰ বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে সাংসদ পল্লৱ লোচন দাসে। নিৰ্বাচনী প্ৰচাৰৰ সমান্তৰালকৈ শিৱসাগৰৰ বিজেপি নেতাকৰ্মীসকলৰ সৈতেও বৈঠকত মিলিত হৈছে সাংসদগৰাকী। চিপিআইএমক বৰপেটা লোকসভা সমষ্টিটো কংগ্ৰেছক এৰি দিয়াৰ আহ্বান। চিপিআইএমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰক মনোনয়ন প্ৰত্যাহাৰৰ আহ্বান জনালে বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়নে। বঙাইগাঁও ৰাজীৱ ভৱনত উপস্থিত হৈ মন্তব্য কৰিছে কংগ্ৰেছ প্ৰাৰ্থীগৰাকী।
বিজেপি সরকার ভুল নীতির বাবে সাহ উদ্যোগ বঞ্চনার বলি হয়েছে বলে কলে কংগ্রেসের জ্যেষ্ঠ নেতা পবন সিং খাটোয়াড়ে কংগ্রেসে বনুয়া আইন উলঙ্ঘা করে বিজেপির মালিক পক্ষক সহায় করা উঠি পড়ি লাগিছে বলে অভিযোগ করেছে কংগ্রেসের জ্যেষ্ঠ নেতাগী উজার কাজিরঙা লোকসভা সমষ্টির বিজেপির প্রার্থী কামাখ্যা প্রসাদ তাসার নির্বাচনী প্রচার পুয়া 10 বজার পর একেলাঠারিয়া নির্বাচনী প্রচার সভার অংশগ্রহণ তাসার বিধায়ক রামকৃষ্ণ ঘোষক পঞ্চায়েতে পঞ্চায়েতে নির্বাচনী প্রচার চলাইছে প্রার্থীপরা প্রাক্তন উদ্যোগ মন্ত্রীর ঘর কাজিরঙার কংগ্রেস প্রার্থী রোজলীনা তির্কি অগপ নেতা তথা প্রাক্তন মন্ত্রী গুণীন হাজরিকার কলিয়াপড়া উরুবনিস্থিত বাসগৃহত উপস্থিত হয়ে ভোট যুদ্ধর আশীর্বাদ ললে কংগ্রেস প্রার্থীপরা মাজুলী দুদিনের প্রচার সামরি যাটর অভিমুখে রওনা হয়েছে কংগ্রেস প্রার্থী গৌরব গগৈ মাজুলীর যার সময় গৌরব গগৈ কলে সংসদত মণিপুরের হয়ে যেদরে মাত মাতিছিল ঠিক একদরে মাজুলীর হয়ে মাত মতার হেঁপাহ আছে পকা বেতবাড়ীত বরপেটা লোকসভা সমষ্টি CPIMর প্রার্থী মনোরঞ্জন তালুকদারের নির্বাচনী প্রচার অভিযান পকা বেতবাড়ী সমষ্টির মাঝগাঁওর নির্বাচনী রেলি আরম্ভ করে কেবা ঠাইতো নির্বাচনী প্রচার চলাইছে CPIMর প্রার্থীগী ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল রাহুল গান্ধীয়ে কৈছিল ম্যাচ ফিক্সিং নকৰাকৈ জয়ী হব নোৱাৰে বিজেপি ম্যাচ ফিক্সিং নকৰাকৈ 400 পাৰ শ্লোগান সফল হওয়াটো অসম্ভব নির্বাচনত বিজয়ৰ বাবে আম্পায়ার নিজে বাছি লৈছে মোদিয়ে বিজেপি জয়ী হলে সলনি কৰিব সংবিধান আম্পায়ার কিসনে চুনে নরেন্দ্র মোদী নে তো ভাই ওর বহনো ইয়ে জো চুনাও হো রহা হ্যায় নরেন্দ্র মোদী জি ইস চুনাও মে ম্যাচ ফিক্সিং করনে কি কোশিশ কর রহে হ্যায় ইয়ে জো উনকা 400 सीट का नारा है ये बिना ईवीएम के बिना मैच फिक्सिंग के बिना सोशल मीडिया और प्रेस पर दबाव डालकर खरीद कर ये 180 पार नहीं होने जा रहा है सब मिलाकर अरविंद केजरीवाल और हेमंत सोरेन और गिरफ्तारक लो आक्रमण करिसिल राहुल खेलर पूर्वे दुजन खेलुवैक गिरफ्तार करा बुली राहुल करिसिल आक्रमण हमारी टीम में से मैच शुरू होने से पहले 2 खिलाड़ियों को अरेस्ट करके अंदर कर दिया राहुल और एनेबुर मंतक पर विरुद्ध है बीजेपी काक्सापिल निर्वाचन आयोग गणतंत्र हत्या करा बुली राहुल करा समालोचनार प्रत्युत्तर दिले कंगना रानावते तो अगर लोकतंत्र की हत्या हो रही तो हम किस चीज की तैयारियां कर रहे हैं फिर लोगों का मन भाना लोगों से प्रेम का और सहयोग की प्रार्थना करना और उनका आपको सहयोग देना उनका आप पे विश्वास होना प्रेम होना एक तरह से एक उनका आपके साथ अलाइनमेंट होना क्या वो लोकतंत्र की हत्या है वो लोकतंत्र की हत्या नहीं है वही लोकतंत्र है उनको शायद पता नहीं है लोकतंत्र की डेफिनेशन क्या है निर्वाचन प्राक्षणत इटूर पिछत सीटू विपद पड़ी দিশহারা হওয়া কংগ্রেসের কান্দারী রাহুল গান্ধীর মূরত এটা নির্বাচন আয়োগের তরুয়াল উলমি রার আশঙ্কায় পেড়ি ধরেছে ইয়ার পূর্বেও মোদি উপাধিক অপমান করে সাংসদ পদ হেরুবল হয়েছিল রাহুলে লক্ষণীয় হব নির্বাচনী উত্তেজনাত রাহুল গান্ধীয়ে কিমানলৈ মেলিব নিজের মুখ ব্যুরো রিপোর্ট News18 অসম নর্থ ইস্ট আইএসআইএসৰ প্ৰতি আকৃষ্ট হৈছিল তৌসিফ আলী ফাৰুকী কিয় ইছলামিক সন্ত্ৰাসবাদৰ প্ৰতি দুৰ্বলতা আছিল IIT ছাত্ৰজনৰ প্ৰথমবাৰৰ বাবে কেমেৰাৰ সন্মুখত বিস্ফোৰণ তৌসিফ ফাৰুকীৰ পিতৃ মঙলবাৰে অসম আৰক্ষীৰ স্পেচিয়েল ট্ৰাষ্ট ফৰ্চৰ জিম্মাত থকা তৌসিফ আলী ফাৰুকীৰ ম্যাদ পৰিল বিগত 10 দিনে SDFৰ জিম্মাত আছিল গুৱাহাটীৰ IIT অভিযুক্ত ছাত্ৰগৰাকী আৰক্ষীৰ জিম্মাত থকা ছাত্ৰগৰাকীৰ পিতৃ আজমত আলী ফাৰুকী আৰু মাতৃয়ে সাক্ষাৎ কৰিবলৈ আহিছিল তৌসিফ আলী IIS-ৰ লিংক থকা অভিযুক্ত পুত্ৰক সাক্ষাৎ নাপালে পিতৃ মাতৃয়ে সুদূৰ দিল্লীৰ পৰা পুত্ৰক লগ কৰিবলৈ অহা পিতৃৰ কেমেৰাৰ সন্মুখত বিস্ফোৰণ মাতৃ পিতৃৰ পৰা আঁতৰত আছিল অভিযুক্ত তৌসিফ আলী ফাৰুকী তৌসিফ আলী ফাৰুকীৰ মাতৃয়ে জানিছিল বহু গোপন কথা
हमको तो नहीं जानकारी, हमारी वाइफ को जानकारी है और जो है और जो जो लोग हैं मतलब घर पे जो लोग हैं उन लोग जान रहे हैं। দহটা দিনৰ পূৰ্বে হাজোৰ দমদমাৰ ৰাজপথত আটক হোৱা আই আই টিৰ বিটেকৰ ষষ্ঠ সান্মাসিকৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ আছিল এ টু তৌছিফ আলী ফাৰুকী। হাতত আই এছ আই এছৰ পতাকাত উৰ্দু ভাষা সানি কুখ্যাত ইছলামিক শক্তিক সমৰ্থনৰ অভিযোগ আছিল তৌছিফ আলীৰ বিৰুদ্ধে। মুখ্যমন্ত্রী সহি জালিয়াতি করলে দুঃস্বচক্রে সন্দর্ভত বশিষ্ঠ থানার এজাহার বিজেপির আইনী পোহর। মুখ্যমন্ত্রী সহি জালিয়াতি করে অপপ্রচার চেষ্টা দুঃস্বচক্রর ঘটনা সন্দর্ভত আরক্ষী আরম্ভ করেছে তদন্ত। এটা সিসিটিভির ভিজুয়েল উদঙাইছে দুর্নীতি নিবারক বিষয়ার স্বরূপ। জোর করে হাতত পাউডার খানি অভিযুক্ত সজোয়ার অভিযোগ। ভুয়াকে ঘুষখোর বিষয়াক অভিযুক্ত সজোয়া টিমটুক বর্তমান অভিযানত যাত বাধারোপ করেছে দুর্নীতি নিবারক শাখার শীর্ষ বিষয়া। কলিয়াবর ন্যায়িক আদালতত জুনমণির আভার। 87/23 নম্বৰ গোচৰ উঠাই লোৱাৰ বাবে মাতৃৰ আবেদন। ব্যক্তিগত অসুবিধাৰ বাবে গোচৰ উঠাই লোৱাৰ বাবে এই আবেদন। জখলাবন্ধা থানাত জুনমণিৰ আভাৰ মাতৃয়ে তৰিছিল গোচৰ। সুমিতাৰ আভাৰ লগত আছে চি বি আই বিষয়াও। নিৰ্বাচনী আচৰণ বিধি বলৱতৰ পিছত মহানগৰীৰ শুল্ক বিভাগৰ অভিযান। গুৱাহাটীৰ ভিন্ন স্থানৰ শুল্ক বিভাগৰ অভিযানত 4 কোটি টকাৰ সোণ জব্দ। ম্যানমাৰৰ পৰা ভিন্ন স্থানলৈ নিয়াৰ উদ্দেশ্যে আনিছিল সোণখিনি। সোণৰ লগতে 12 লাখ টকাৰ বিদেশী সুৰাও জব্দ। 10 এপ্ৰিললৈকে নিয়াইৰ জিম্মাত থাকিব আই এছ আই এছৰ মুৰববী হৰিশ ফাৰুকী আৰু অনুৰাগ সিং। দুই সন্ত্ৰাসবাদী সোধা পোছাৰ বাবে দিল্লীৰ নিয়াৰ পৰা জিম্মাত ললে মুম্বাইৰ এন আই এৰ ব্ৰাঞ্চে। আই এছ আই এছত যোগদান কৰিয়ে দুই সন্ত্ৰাসবাদীয়ে মুম্বাইত সংঘটিত কৰিছিল কুটাঘাত। মুম্বাইত সংঘটিত কৰা কুটাঘাতৰ গোচৰত দুই সন্ত্ৰাসবাদী সোধা পোছা কৰিবলৈ জিম্মাত লৈছে এন আই এ মুম্বাইয়ে। ইয়াৰ পূৰ্বে দুই সন্ত্ৰাসবাদীক ডেৰাডুন আৰু উত্তৰ প্ৰদেশলৈ লৈ গৈছিল। ডেৰাডুন আৰু উত্তৰ প্ৰদেশতো কুটাঘাত সংঘটিত কৰিছিল দুয়োৱে। গুৱাহাটীৰ জয়ানগৰত দুৰ্বৃত্ত চলাই লুটপাট। বৃহস্পতিবাৰে দিনদুপৰতে টিংকু চলিহা নামৰ লোকজনৰ অল্ট বাহনৰ গ্লাছ ভাঙি লুটি নিলে 10,000 টকাৰ লগতে নথি পত্ৰ। জয়ানগৰ পুলিচ পইণ্টৰ কাষতে সংঘটিত হৈছে ঘটনাটি। মেঘালয়ৰ ইছা মাটিত 29 মাৰ্চত সংঘটিত শ্ৰমিক হত্যাৰ তদন্তৰ দায়িত্ব চি বি আই বা এন আই এক অৰ্পণ কৰাৰ দাবী ভি এইচ পিৰ। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুলৈ পত্ৰযোগে দাবী জনাইছে বিশ্ব হিন্দু পৰিষদে। 27 মাৰ্চত কা বিৰোধী এক আন্দোলন কাৰ্যসূচীৰ সময়ছোৱাত এই হত্যাকাণ্ড সংঘটিত হৈছে। কাৰ বিৰোধিতাত খাচী ছাত্ৰ সন্থাই গ্ৰহণ কৰাৰ প্ৰতিবাদী কাৰ্যসূচীৰ সময়ত সৃষ্টি হোৱা হিংসাত্মক ঘটনাৰ ফলত চুনফিলৰ খনিত কাম কৰা বহিঃৰাজ্যৰ দুজন শ্ৰমিকক নৃশংসভাৱে হত্যা কৰিছিল দুৰ্বৃত্তই। আনকি আৰক্ষীৰ বাহনকো আক্ৰমণ কৰাৰ লক্ষ্য কৰি লৈছিল কে এছ ইউৰ কৰ্মীয়ে। যোৰহাটত আৰক্ষীৰ বৰ্বৰতা। এলেংমৰা অঞ্চলত মুখ চুৰিৰ অভিযোগত গৌতম লিখক নামৰ এজন যুৱকক একাংশ আৰক্ষীয়ে নিৰ্মম অত্যাচাৰ চলোৱাৰ অভিযোগ। সোধা পোছাৰ নামত একাংশ আৰক্ষীয়ে যুৱকজনক মাৰপিট কৰাত গুৰুতৰভাৱে আহত হয়। ঘটনা সন্দৰ্ভত যোৰহাটৰ আৰক্ষী অধীক্ষকে দিছে তদন্তৰ নিৰ্দেশ। তেজপুৰ ধৰ্ষণ কাণ্ডৰ দোষীক 20 বছৰ সশ্ৰম কাৰাদণ্ড। 26 বছৰীয়া সঞ্জীৱ সিঙক সশ্ৰম কাৰাদণ্ড। 2022 চনত এগৰাকী 14 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰিছিল বাসন্দটোৱে। ভুক্তভোগী কিশোৰীগৰাকীক 2 লাখ টকাৰ ক্ষতিপূৰণ প্ৰদানৰ নিৰ্দেশ আদালতৰ। সংঘৰ্ষ জৰ্জৰ মণিপুৰৰ বুজংগাঁৱৰ পৰা উদ্ধাৰ বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ। মণিপুৰ চুৰাচানপুৰ জিলাৰ বুংজং গাঁৱত চলোৱা নিৰাপত্তা বাহিনীৰ অভিযানত উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰখিনি। কোনো বিদ্ৰোহী সংগঠনে অস্ত্ৰখিনি লুকুৱাই ৰখাৰ সন্দেহ। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত গোলকগঞ্জ আৰক্ষীৰ অভিযানত বিলাতী সুৰা জব্দ। গোলকগঞ্জৰ বিচনদৈৰ পৰা আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে বহু সংখ্যক বিলাতী সুৰাৰ বটল। আৰক্ষীয়ে অহাৰ উমান পাই পলায়ন কৰে ঘৰৰ গৰাকী। আগরতলাত বিএসএফৰ গুলি নিহত এজন চোৰাং ব্যৱসায়ী। হুনমুৰা থানাৰ সীমান্তৱৰ্তী গাঁও দুৰ্গাপুৰত সংঘটিত হৈছে ঘটনা। নিশা বিএসএফে চলোৱা এক অভিযানত শ্বাহিদুল ইছলাম নামৰ এজন চোৰাং ব্যৱসায়ী নিহত হোৱাৰ লগতে কাবিৰ মিয়া নামৰ আন এজন লোক আহত হয়। কাৰ্বি আংলঙৰ মাণ্ডুৱে গাঁৱত বৃহৎ পৰিমাণৰ চোৰাং কাঠ ভৰ্তি ট্ৰাক জব্দ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ এটা দলে বৃহস্পতিবাৰে পুৱতি নিশা ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই জব্দ কৰে ট্ৰাকখন। ট্ৰাকখনৰ চালকক আটক কৰি বন বিভাগৰ তদন্ত অব্যাহত। তামোলপুৰৰ সুৰা বিপণীত আবকাৰী বিভাগৰ অভিযান। সৌৰাগুৰিৰ এখন সুৰা বিপণীতে অভিযান চলিল। 30 মাৰ্চত আবকাৰী বিভাগে চিল কৰিছিল সুৰা বিপণীখন। আবকাৰী বিভাগে সুৰা বিপণীখনত জব্দ কৰিছিল 580 কাৰ্টন সুৰা। হোজাই নগেন্দ্ৰনগৰ অঞ্চলৰ চুৰিৰ ঘটনা। গৃহস্থ শুই থকা অৱস্থাত সুকুমাৰ কিলৰ ঘৰত চোৰে চলাইছে লুটপাট। চোৰে লুটি নিলে সোণৰ আ অলংকাৰসহ নগদ 80,000 টকা। অঞ্চলটোৰ 1 নং ৱাৰ্ডত সংঘটিত চুৰিৰ ঘটনাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। মহানগৰীৰ পুনৰ ছাত্ৰীৰ নিৰ্দেশৰ ঘটনা। এইবাৰ নাৰেংগীৰ কেন্দুগুৰিৰ পৰা নিৰ্দেশ। ঋতুপৰ্ণ বৰুৱা নামৰ এগৰাকী ছাত্ৰী গীতানগৰ কন্যা মহাবিদ্যালয়ত দ্বাদশ শ্ৰেণীত অধ্যয়নৰত ঋতুপৰ্ণা ছাত্ৰীগৰাকীৰ নিৰ্দেশ সন্দৰ্ভত পৰিয়ালে নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে। শোণিতপুৰত তীব্ৰতৰ হৈছে নিৰ্বাচনী প্ৰচাৰ। 19 এপ্ৰিলৰ দিনটোত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত, কংগ্ৰেছৰ প্ৰেমলাল গঞ্জু, আপৰ ঋষিৰাজ কণ্ডিন্য আৰু বি পি এফৰ ৰাজু দেউৰীৰ ভাগ্য নিৰ্ণয় কৰিব ভোটাৰ ৰাইজে।
পদ নির্মাণ করিলেহে ভূত অথবা ভোট বর্জনের বেনার লগালে বরসলা বিধানসভা সমষ্টির নবাম বগাপানী গাঁও রাইজে। নিউজ এইটিনের নির্বাচনী সম্প্রচার হওয়ার পিছতে গাঁওখনত উপস্থিত হল জেলা নির্বাচনী বিষয়া। গাঁওখনের রাইজক ভোট বর্জনের সিদ্ধান্ত পরিহার করার আহ্বান বিষয়াগুলো। বোগাখাত মুড়ি ধনশিরি গাঁও পঞ্চায়েতের এক নং বেলগুড়ি গাঁওবাসীয় ভোট বর্জনের অঞ্চলটির রাজনৈতিক নেতার প্রবেশ নিষিদ্ধ করেছে। এহাজার পরিয়াল তিনশ সহস্রাধিক ভোটারে সিদ্ধান্ত লোলে বাধ্য হয়েছে অঞ্চলের দলং আর পথ নির্মাণের দাবি। শিবসাগর ছমাহে বন্ধ চারিলেনযুক্ত পথ নির্মাণের কাম। 37 নম্বর রাষ্ট্রীয় ঘাইপথটো নির্মাণ কার্য বন্ধ রাখিছে শিবা হর লালকা ঠিকাদার প্রতিষ্ঠানে। লাখ লাখ টাকা ব্যয় সাপেক্ষে নির্মাণ করা নির্মাণ পথটোর বহুসংখ্যক পকী গার্ডার অতি নিম্নমানের বলে স্থানীয় রাইজে অভিযোগ আনিছে। পূর্বের নিশা মহানগরীর রাজপথত দমদমক জ্বলিল এখন চারিচকীয় বাহন। গণেশগুড়ি ফ্লাইওভার সমীপতে এই ঘটনা। যান্ত্রিক বিজুতির পথের মাজতে জ্বলি উঠিল সুইফট ডিজায়ার বাহনখন। মাজুলীর নামনি চেরপাই গাঁত ভয়ঙ্কর অগ্নিকাণ্ড। ভয়াবহ অগ্নিকাণ্ড জুই ভস্মীভূত হয়ে চারিটাকর ঘর। বুধবারের নিশা বৈদ্যুতিক শর্ট সার্কিটের ফলতে অগ্নিকাণ্ড সংঘটিত হওয়ার সন্দেহ। অগ্নিকাণ্ডত সকল সা সম্পত্তি হেরায় সঞ্জীব পেগু আর মিজু পেগুর পরিয়াল। শোণিতপুরের চারিদুয়ারত ভয়ঙ্কর পথ দুর্ঘটনা। নিয়ন্ত্রণ হেরুয়ায় পথত বাগরিল বরযাত্রী কহিয়া বাহন। দুর্ঘটনা শিশু মহিলা সহ আহত 20 জনের অধিক লোক। চারিদুয়ারর চটাইরপর গারুগাঁওলৈ বরযাত্রী কহিয়াই নিছিল বাহনখনে। গুরুতরভাবে আহত শিশু মহিলাক TMCHত ভর্তি। বকুর বন্দাপড়া তিনিআলির ভয়ঙ্কর পথ দুর্ঘটনা। হুন্ডাই গ্রেন I10 আর ওয়েগানার বাহনের মাজত মুখামুখি সংঘর্ষ। দুর্ঘটনায় আহত 5 জন লোক। 17 নম্বর রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনাটি সংঘটিত হয়। ব্রহ্মপুত্রের ধুবুরী হাতশিঙিমারী সংযোগী ফেরি দুর্ঘটনাগ্রস্ত। নিয়মীয়মান ধুবুরী ফুলবাড়ী দলঙর খুঁটাত খুন্দা ফেরির কথম বিপ্রাণরক্ষা ফেরিখনের শতাধিক যাত্রীর। দুর্ঘটনা সংঘটিত করা ফেরি চালকক মারপিট যাত্রীর আমিনিয়ার সরত এই দুর্ঘটনা। ভুয়া শপথ নামারে বোকাখাটর হাউসিং বোর্ডের গৃহ লোক চাঞ্চল্যকর ঘটনা। বোকাখাটর 32টাক গৃহ নির্মাণ পরিষদের ভাড়াঘর আসনির ফ্লেটর 28টা গৃহর শপথ নামা আদালতত ভুয়া তথ্যের দাখিলের অভিযোগ। RTI কর্মী বিজয় কুটুমে ইতিমধ্যে এই সন্দর্ভত গোচর রুজু করেছে। বিগত 7 মাহ ধরে বিকল বরপেটার ফখরউদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় হাসপাতাল সিটি স্ক্যান মেশিন। ইয়াকে লো রোগী রোগীর অভিভাবক আর রাইজর মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। তামুলপুরের গুরেশ্বরের এক নং হুয়াকপুরত অবৈধ ডাম্পারের দুরাত্মর বিরুদ্ধে উত্তাল প্রতিবাদ। পুঠিমারী নদীর উপর খনন কার্য চলাই থাকা শিল বালির কুঁড়ি বন্ধর দাবি। 4-5 গাঁওয়ার মহিলাসকলে এই প্রতিবাদ সাব্যস্ত করে। আজারা প্রাথমিক চিকিৎসার আয়োগ বহি বিভাগত সময়মতে বিভাগীয় কর্মচারী উপস্থিত নথকার অভিযোগ। দিনের 11 বজাল জন্ম মৃত্যু বিভাগের বিষয়া উপস্থিত নথকাত হারাশাস্তির সম্মুখীন হয়েছে এগারী 70 বছরের বৃদ্ধা। প্রায় 1.5 মাহ ধরে স্বামীর মৃত্যুর প্রমাণপত্র বিচারি হাবাত ধরে খাইছে বৃদ্ধাগী। বানে ভগা পথ মেরামতি নকরিলে ভূত বর্জন করব রহা চকীর বৃহত্তর অঞ্চল রাইজে। দীর্ঘদিন ধরে যাতায়াতত দুর্ভোগ ভুগি অহা অঞ্চল রাইজে বারম্বার বিভাগীয় কর্তৃপক্ষ বিধায়কক আবেদন নিবেদন করেও নাপালে কোনো কুদুতর, যার বাবে এইবার নির্বাচনের পূর্বে সংকল্প লৈছে অঞ্চল। GMCHর চৌহদত প্রত্যক্ষ করা নাহরপুটুকী বাঘটো পিঞ্জরাবদ্ধ। বন বিভাগের পিঞ্জরাত আবদ্ধ হয় নাহরপুটুকীটো। দুদিন পূর্বে GMCHর চৌহদত রাইজে প্রত্যক্ষ করেছিল নাহরপুটুকীটো। পিঞ্জরাবদ্ধ নাহরপুটুকীটোক রাজ্যিক চিড়িয়াখানালৈ লৈ যোৱা হয়। বুধবারে কাজিরঙা রাষ্ট্রীয় উদ্যানের কহরা বনাঞ্চলত হাতির স্বাস্থ্য শিবিরের আয়োজন। মাউটর সহযোগত তন্নতন্নকৈ পরীক্ষা করা হল প্রতিটি হাতি। 30টাকৈ হাতি একত্রিত স্বাস্থ্য পরীক্ষা করেছে পশু চিকিৎসকসকলে। হাতিসমূহ প্রতিষেধক প্রদান করা হয় এই স্বাস্থ্য শিবিরে। কাজিরঙা দর্শনার্থীর সংখ্যায় গড়িছে সর্বকালের অভিলেখ। এবছর সর্বাধিক দর্শনার্থীয়ে ভ্রমণ করেছে কাজিরঙা। 2023-24 রাষ্ট্রীয় উদ্যানখনলৈ 3,27,493 পর্যটক আগমন ঘটিছে। এবছরত 8,81,84 টকার রাজহ সংগ্রহ হয়েছে। নাজিরার বাউলি মৈদাম উচ্চ মাধ্যমিক বিদ্যালয়ত পরিচালনা সমিতি আর অভিভাবক সমারোহ উদযাপন। শিক্ষার্থীসকলক শৈক্ষিক দিশত আগবাই নিয়া আর বিদ্যালয় পরিচালনা সমিতি তথা অভিভাবক অভিভাবকসকলক কৃতজ্ঞতা জানাবার উদ্দেশ্যে অনুষ্ঠিত করা হয়েছে সমারোহ। মান্দাকাটাত বিজেপির বেজেরা মন্ডল সংখ্যালঘু মোর্চার সমূহীয়া ইফতার কার্যসূচী অনুষ্ঠিত হয়। দক্ষিণ মান্দাকাটা এক নং বুঢ়া মসজিদ প্রাঙ্গণত অনুষ্ঠিত হওয়া এই সমূহীয়া ইফতার অনুষ্ঠানত 300-ত্বাধিক লোকের অংশগ্রহণ। কুসুমগড়পৰা কংগ্রেসী বিধায়ক রশিদ মণ্ডলে আয়োজন করলে রাজহুৱা ইফতার পার্টি। চহরের ট্রাক মালিক সন্থার ভবনত আয়োজিত ইফতার পার্টি দেখা গল কেবা শতাধিক লোকক। সকলে সমূহীয়া নামাজ সম্পন্ন করে ভাগ ললে বিধায়কগীর ইফতার পার্টি। চন্দ্রপুরের কাজলি চকীত আয়োজন করা হয়েছে কাজলি মহোৎসব 2024। কাজলি চকী ইতিহাস চিরদিন জিয়াই রখা তথা পর্যটনস্থলী হিসাবে বিকাশ করার উদ্দেশ্যে আয়োজন করা হয়েছে এই মহোৎসব। বৃহস্পতিবার 44 সংখ্যক চন্দ্রপুর আঞ্চলিক বিহু সম্মিলনীর লাইখুটা স্থাপন। চন্দ্রপুর হাইস্কুল শিকাল পথারত অনুষ্ঠিত হবলগিয়া বিহুর লাইখুটা স্থাপন করেছে উদযাপন সমিতির সভাপতি বিপুল বরুয়া।
নলবাৰী শাহপুৰত শবনম সংগীত বিদ্যালয়ৰ উদ্যোগত দহদিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালা। 150ৰো অধিক ছাত্ৰ ছাত্ৰীয়ে অংশ লৈছে কৰ্মশালাত। উক্ত কৰ্মশালাত মুখ্য প্ৰশিক্ষক হিচাপে উপস্থিত থাকে বৰ বিহুৱতী ভাস্বতী কলিতাৰ লগতে কেইবাগৰাকীও সহযোগী। হাজোৰ মাজৰ চুপা দিনে নিশাই চলিছে ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাতাসকল। বছৰ বছৰ ধৰি এওঁলোকে নিৰ্মাণ কৰি আহিছে ঢোল। কেৱল হাজোতেই নহয়, কামৰূপৰ লগতে আন আন জিলাৰ পৰাও ঢোল ক্ৰয় কৰিবলৈ হাজোৰ এই কাৰখানাত বিভিন্নজনে ভিৰ কৰিছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তামোলপুৰতো 3 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈ তামোলপুৰ অঞ্চলৰ ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা। উক্ত অঞ্চলটোৰ প্ৰায় 200 নাচনী গাভৰুৰ লগতে কণ কণ মইনাহঁতে ভাগ লৈছে উক্ত কৰ্মশালা। মাইহাটা চাৰিআলি সমীপৱৰ্তী বেজেৰা কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীয়েও দ্বিতীয়বাৰৰ বাবে 7 দিনীয়াকৈ অনুষ্ঠিত কৰিছে বিহু নাচৰ কৰ্মশালা। এই কৰ্মশালাত অঞ্চলটোৰ 150 শিশু কিশোৰ কিশোৰী যুৱতীয়ে অংশগ্ৰহণ কৰিছে। ৰাজ্যবাসী এতিয়া সকলো সাজু বাপতি সাহোন বিহুটি গাঁতৰিবলৈ। ভিন্ন প্ৰান্ত চলিছে ৰঙালী গাঁতৰাৰ প্ৰস্তুতি। প্ৰকৃতিয়েও ন ৰূপ সলাই সাজু হৈছে বসন্ত গাঁতৰিবলৈ। শিপিনীসকল ব্যস্ত হৈছে চেনেহৰ বিহুৱানখন প্ৰস্তুত কৰাত। মধ্য তেজপুৰ বিহু সন্মিলনীয় 20 মাৰ্চৰ পৰা অনুষ্ঠিত কৰিছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। 16 দিনীয়া এই কৰ্মশালাৰ শুকুৰবাৰে সামৰণি পৰিব। তৃতীয় বৰ্ষত ভৰি দিয়া কৰ্মশালাত শতাধিক শিশু আৰু উচেমনি অংশগ্ৰহণ কৰিছে। ৱাইনৰ সমষ্টিৰ পৰা মনোনয়ন দাখিলৰ সপনামাত ৰাহুল গান্ধীৰ সম্পত্তিৰ তথা 30টা কোম্পানীত 4.33 কোটি টকাৰ শ্বেয়াৰ বজাৰ বিনিয়োগ কৰিছে ৰাহুল গান্ধীয়ে। ইৰাণৰ ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণ। ইৰাণৰ এটা ইছলামিক ৰিভলিউচনেৰী গাৰ্ডৰ ঘাটিত কৰা আক্ৰমণত নিহত হৈছে 3 জন সেনা। সন্ত্ৰাসবাদী আক্ৰমণ পিছতে ইৰাণৰ সেনাবাহিনীয়ে চলাইছে জোৰদাৰ অভিযান। ইৰাণৰ সিস্তান আৰু বেলুচিস্তান প্ৰদেশৰ ডেপুটি গৱৰ্ণৰে জনোৱা তথ্য অনুসৰি ইৰাণৰ ইছলামিক ৰিভলিউচনেৰী গাৰ্ডৰ এখন থানা সামৰিক ঘাটিয়ে চলাইছে উচ্ছেদ অভিযান। বিদ্ৰোহী চুনি গোট জয়েছ আল আদালে একেলগে চলোৱা আক্ৰমণত ক্ষতিগ্ৰস্ত হৈছে ইৰাণৰ কেইবাটাও সামৰিক ঘাটি। আৰু এয়া আছিল দুটা সংবাদ। নমস্কাৰ।